আজি আহিছোঁ এক নতুন ভিডিঅ'লৈ। আমি কনষ্ট্ৰাকশ্যন ছাইডত যিবোৰ নৰ্মেলি ৱাৰ্ড যিবোৰ ইউজ কৰি থাকোঁ এইবোৰৰ বিষয়ে অলপ কৈ দিছোঁ। চাওক, এইটো হ'ল গ্ৰাউণ্ড লেভেল, আপোনাৰ মাটিৰ লেভেল। এইটো মাটিৰ লেভেলৰ তলত যিবোৰ থাকে, তলত যি ষ্ট্ৰাকচাৰ থাকিব এইটো হ'ল সাব ষ্ট্ৰাকচাৰ, আৰু ওপৰত যিটো থাকিব এইটো হ'ল ছুপাৰ ষ্ট্ৰাকচাৰ। তো গ্ৰাউণ্ড লেভেলৰ তলত থাকে আমাৰ ফুটিং, তাৰ ওপৰত আমাৰ কুলম ষ্টাৰ্ট হৈ যায়, তাৰ ওপৰত থাকিব টাইবিম, টাইবিমৰ ওপৰত থাকে প্লিন্থ ৱাল, প্লিন্থ ৱালৰ ওপৰত থাকিব আপোনাৰ প্লিন বিম, তাৰপিছত আহিব DPC, তাৰপিছত আহে ডোৰৰ তলৰ অংশটোক ডোৰ চিল লেভেল বুলি কয়, আৰু ওপৰত 7 ফুট ওপৰত যিটো আমাৰ DPCৰ ওপৰত যিটো থাকিব 7 ফুটলৈকে, 7 ফুটৰ ওপৰত যিটো বিম থাকে নাইবা টাই বিম যিটো থাকে এইটো লিণ্টেল, তাৰপিছত আহিব ফুলৰ বিম, তাৰপিছত ৰূপ শ্লেপ, তাৰ ওপৰত আহিব পেৰাপেট ৱাল, এইখিনি। আৰু উইণ্ড, উইণ্ডৰ কথা কৈ দিছোঁ, উইণ্ডৰ তলৰ পাৰ্টটোক উইণ্ড চিল লেভেল বুলি। বন্ধুসকল, আপোনালোক ভালকৈ বুজিবৰ কাৰণে ভিডিঅ'টো বনাইছোঁ, প্লিজ চাব। ৰূপ শ্লেপৰ তলৰ পৰ্চনটোক চিলিং বুলি কওঁ, য'ত আমি ফল চিলিং এইবোৰ লগাওঁ। ডোৰৰ ছাইডটো জেম আৰু ওপৰ ফালটো চফিট বুলি কয়। এটা আছে পেৰাপেট ৱাল, আৰু টপ ফ্ল'ৰ শ্লেপটোক আমি টেৰেচ বুলি কওঁ। তাত আপোনালোকে গাৰ্ডেন বনাব পাৰে, টেৰেচ গাৰ্ডেন ধুনীয়াকৈ ওপৰত অ'পেন এয়াৰত। যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। থেংক ইউ ছ' মাছ।